হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালেই আছে। আজি পুনৰ অন্য এটা মই বটল আৰ্ট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তেন্তে বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক। আৰু বটল আৰ্টটো কৰিবৰ কাৰণে মই এটা গ্লাছ বটল লৈছোঁ, আৰু এই গ্লাছ বটলটো কৰিবৰ কাৰণে মই এডাল স্পঞ্জ লৈছোঁ আৰু জেচো ইউজ কৰিম বেছ কোট হিচাপে। প্ৰথমতে মই গোটেই বটলটোতে জেচো লগাই ল'ম। আপোনালোকে ব্ৰাছো ইউজ কৰিব পাৰে, কিন্তু ব্ৰাছৰ ষ্ট্ৰকবিলাক থাকি যায় কাৰণে মই স্পঞ্জ টুকুৰা ইউজ কৰিছোঁ। আৰু বটলটো ধুনীয়াকৈ শুকোৱাৰ পাছত এতিয়া মই এডাল পেঞ্চিলৰ সৈতে ফ্লাৱাৰ ডিজাইন কৰি ল'ম। একেবাৰে সহজ, আপোনালোকে বেলেগ বেলেগ আপোনালোকৰ নিজ ইচ্ছা অনুসৰি বেলেগ বেলেগ ডিজাইনো কৰিব পাৰে। মই খালি প্ৰথমতে পেঞ্চিলডালৰ সৈতে আঁকি লৈছোঁ, মোৰ তেতিয়া সুবিধা হ'ব বুলি ভাবিলোঁ। আপোনালোকে বেলেগ বেলেগ ডিজাইন কৰি ল'ব নিজৰ ইচ্ছা অনুসৰি। এতিয়া মই ফ্লাৱাৰখিনিত কৰিবৰ কাৰণে এক্ৰেলিক কালাৰ ইউজ কৰিছোঁ আৰু লাগিব মোক ব্ৰাছ। একেবাৰে বেছিক কালাৰখিনি মই ইউজ কৰিম ফুলখিনিত কৰিবৰ বাবে। গোটেই ফুলখিনিত কালাৰ কৰি হোৱাৰ পাছত এতিয়া মই হোৱাইট কালাৰ এটা লৈছোঁ আৰু জিৰ' নাম্বাৰ ব্ৰাছডাল লৈ অলপমান ফুলখিনিত হাইলাইট কৰি দিম হোৱাইট কালাৰৰ সৈতে। গোটেই ফ্লাৱাৰখিনিত কালাৰ কৰা হোৱাৰ পাছত এতিয়া মই একৰালিক কালাৰ এটা লৈছোঁ, ব্লেক কালাৰ। আৰু এই ব্লেক কালাৰটোৰে সৈতে মই গোটেই বটলটো ফিল কৰি দিম, মানে ফুলখিনি বাদ দি বাকী যিখিনি হোৱাইট কালাৰ ওলাই আছে গোটেইখিনিতে মই ব্লেক কালাৰটো কৰি ল'ম এতিয়া। আৰু আপোনালোকৰ যদি ভিডিঅ'টো এতিয়ালৈকে চাই ভাল লাগিছে তেন্তে প্লিজ লাইক এটা কৰি দিব, আৰু যিসকলে আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব। বটলটোত গোটেই মোৰ ব্লেক কালাৰটো কৰা হৈ গ'ল আৰু এতিয়া মই ফুলপাহৰ মাজত ব্ৰাউন কালাৰ দি দিম। এতিয়া মই এটা হোৱাইট কালাৰ লৈছোঁ আৰু এডাল ইয়াৰবাডছ লৈছোঁ, আৰু এইডালৰ সৈতে মই ডট ডট দিম, মানে আপোনালোকে বেলেগ বেলেগো দিব পাৰে। মই গোটেই বটলটোতে ৰেণ্ডমলি মানে মই ডট ডট দি দিম। বটলটো মোৰ সম্পূৰ্ণ কালাৰ কৰা হৈ গ'ল আৰু কালাৰখিনি শুকোৱাৰ পাছত এতিয়া মই ভাৰ্নিছ কৰি দিম, আৰু তাৰ বাবে এডাল মই ফ্লেট ব্ৰাছ লৈছোঁ আৰু গোটেই বটলটোতে মই দুই কোট ভাৰ্নিছ কৰিম। তাৰ পাছত মোৰ বটলটো কমপ্লিট হৈ যাব। আৰু মোৰ বটল আৰ্টটো কমপ্লিট হৈ গ'ল, এইটো হৈছে ফাইনেল লুক। আশা কৰিছোঁ আপোনালোকৰ চাই ভাল লাগিলে। যদি আপোনালোকে কেতিয়াবা বনাবলৈ ট্ৰাই কৰে তেন্তে প্লিজ মোক ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। তেন্তে আজিলৈ ইমানতে ভিডিঅ'টো শেষ কৰোঁ। পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে, বাই বাই।